नमस्कार सुरजित एकाडेमीर पड़ा आपनालोकर आगत कविता आबृत्तिर कार्यक्रम एटी आरम्भ करिब लैछो। आबृत्ति करिछे सुरजित एकाडेमीर अभिनय पाठ्यक्रमर प्राक्तन शिक्षार्थी नयन भराले। धन्यवाद। উকা কাগজলৈ ভয় কৰা কবিজন আৰু নাই, তেওঁৰ যাব মন গৈছে বাবে তেওঁ গুচি গ'ল কোনোবা অজ্ঞাত স্থানলৈ। কবিৰ কবিতাবোৰৰ মাজত তেওঁক বিচাৰিছোঁ, তেওঁতো মৃত্যুৰ কোলাত শুই আছে। কবিতাৰ পৃষ্ঠাবোৰে বাৰে বাৰে কৈছে, মই আছোঁ তোমালোকৰ মাজতে। দুখক ভাল পোৱা কবিজন আৰু নাই, দুখৰ ৰক্তাক্ত নদীক আঁকোৱালি লোৱা মানুহজন আৰু নাই, যিজন মানুহে দুখৰ ৰক্তাক্ত নদীত সাঁতুৰি স্নান কৰি ভাল পাইছিল, অকণমান ৰঙীন সূৰ্য চোৱাৰ প্ৰবল হেঁপাহৰ সেই মানুহজন আৰু নাই। এজন কবিৰ মৃত্যুত ইমান মানুহৰ ভিৰ কেতিয়াও কোনেও নেদেখা নুশুনা অদ্ভুত খবৰ। মানুহবোৰৰ মাজতেই মই বিচাৰোঁ কবিৰ কবিতাবোৰক। ইমান কবিতা, ইমান মানুহ, মানুহৰ অন্তৰে অন্তৰে লুকাই আছে মানুহজনৰ কবিতাবোৰ। এজাক তেজাল ঘোঁৰাৰ দপদপনি নোহোৱা হ'ল, শব্দ বিচাৰি যোৱা মানুহজনো নোহোৱা হ'ল। কংক্ৰিটৰ মহানগৰীত মানুহৰ মাজে মাজে ঘূৰি ফুৰা মানুহজন নোহোৱা হ'ল। আজিৰ দুখৰ দিনত দুখবোৰৰ মাজতে মানুহজনৰ কবিতাৰ পৃষ্ঠাবোৰ উৰি উৰি গ'ল, যেন ক'লে মই আছোঁ লুইতৰ বহল বুকুত মানুহৰ মাজত।